আছে গাঁও চহৰ জিলাৰ খবৰ। আৰম্ভণিতে বিগ ব্ৰেকিং নিউজ। গুৱাহাটী মহানগৰীত এটা ৰহস্যজনক ঘটনা ঘটিছে। এজন ছাত্ৰৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে গুৱাহাটী মহানগৰীত। চি বি এছ ই পৰীক্ষাৰ মাজতে দ্বাদশ শ্ৰেণীৰ পৰীক্ষাৰ্থীৰ মৃত্যুৰ ঘটনা। বেলতলা চন্দন নগৰৰ ফ্লেটতে উদ্ধাৰ কৰা হৈছে মৃতদেহ। মৃত ছাত্ৰজনৰ নাম ময়ূৰ গোস্বামী আৰু চি বি এছ ইৰ দশম শ্ৰেণীৰ পৰীক্ষা দেশৰ ভিতৰতে পঞ্চম স্থানত পাইছিল, অৰ্থাৎ যথেষ্ট মেধাৱী আছিল এইজন ছাত্ৰ। আৰু ৰহস্যজনক অৱস্থাত উদ্ধাৰ কৰা হৈছে ছাত্ৰজনৰ মৃতদেহ। উৰ্বশী এনক্লেভৰ ফ্লেট নম্বৰ 102 102 নম্বৰ ফ্লেটত উৰ্বশী এনক্লেভৰ উদ্ধাৰ কৰা হৈছে ছাত্ৰজনৰ মৃতদেহ। এজন কেয়াৰটেকাৰৰ সৈতে ফ্লেটটোত অকলে বসবাস কৰিছিল ময়ূৰে। এতিয়া হৈছিল কি, ময়ূৰ গোস্বামীৰ এই গোটেই ৰহস্যজনক মৃত্যুৰ ঘটনাক লৈ তোলপাৰ লাগিছে। ফ্লেটত অকলে বসবাস কৰিছিল ময়ূৰে। পুৱা শুই উঠি ৰুমৰ দৰ্জা বন্ধ অৱস্থাত দেখা পাইছিল কেয়াৰটেকাৰজনে। পিছত এনক্লেভটোৰ নিৰাপত্তাৰক্ষীয়ে দুৱাৰ ভাঙি দেখা পায় যে তাত নিথৰ দেহ পৰি আছে ছাত্ৰজনৰ। ঘটনাস্থলীত দিছপুৰ আৰক্ষী উপস্থিত হৈছে, উদ্ধাৰ কৰিছে ইতিমধ্যে মৃতদেহ। আৰক্ষীয়ে কোঠাটোৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে এখন ছুইচাইড নোট। অৱশ্যে সেই ছুইচাইড নোট সম্পৰ্কে ইতিমধ্যে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। মৰণোত্তৰ পৰীক্ষাৰ বাবে জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে মৃতদেহ। গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত, গুৱাহাটী মহানগৰীত এটা ৰহস্যজনক ঘটনা। এজন ছাত্ৰ চি বি এছ ইৰ দশম শ্ৰেণীৰ পৰীক্ষা দেশৰ ভিতৰতে পঞ্চম স্থানত থকা এজন ছাত্ৰ দ্বাদশ বৰ্ষৰ পৰীক্ষাৰ মাজতে মৃত্যুৰ ঘটনা। বেলতলা চন্দন নগৰৰ ফ্লেটত উদ্ধাৰ কৰা হৈছে মৃতদেহ। গুৱাহাটী মহানগৰীত ৰহস্যজনক ঘটনা, চি বি এছ ই পৰীক্ষাৰ মাজতে দ্বাদশ শ্ৰেণীৰ পৰীক্ষাৰ্থীৰ মৃত্যুৰ ঘটনা, দ্বাদশ শ্ৰেণীত পঢ়ি থকা ছাত্ৰজনৰ মৃত্যু। আৰু বেলতলাৰ যি চন্দন নগৰ অঞ্চল আছে, সেই চন্দন নগৰৰ ফ্লেটতে উদ্ধাৰ কৰা হৈছে। উৰ্বশী এনক্লেভ এটা আছে আৰু উৰ্বশী এনক্লেভৰ 102 নম্বৰ ফ্লেটত উদ্ধাৰ কৰা হৈছে ছাত্ৰজনৰ মৃতদেহ। এজন কেয়াৰটেকাৰৰ সৈতে বসবাস কৰিছিল, সেই অকলে বসবাস কৰিছিল সেই ফ্লেটটোত ময়ূৰে। আৰু নিথৰ দেহ আচলতে পুৱাৰ ভাগত, যেতিয়া দুৱাৰ খোলা নাছিল কোঠাৰ, তেতিয়া দুৱাৰ ভাঙিছিল নিৰাপত্তাৰক্ষীয়ে ফ্লেটৰ। তাৰপিছত উদ্ধাৰ কৰা হৈছিল ছাত্ৰজনৰ নিথৰ দেহ। এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ, অধিক জানিম, সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ দীপাংকৰ দাসৰ সৈতে। দীপাংকৰ, আপডেট কি আছে আপোনাৰ হাতত, আৰক্ষীয়ে কি জনাইছে সন্দৰ্ভত? মৰণোত্তৰ পৰীক্ষাৰ বাবে ইতিমধ্যে মৃতদেহ প্ৰেৰণ কৰা হৈছে। গীতাশ্ৰী, আমি কিছু বিজুৱেল দৰ্শকসকলক কিছু পিছত আমি মন্তব্য দেখুৱাবলৈ বা শুনাবলৈ চেষ্টা কৰিম, কিন্তু আৰক্ষীয়ে সমগ্ৰ বিষয়টোত বৰ্তমান কোনো ধৰণৰ মুখ খোলা নাই। আৰু এটা ডাঙৰ ঘটনা গুৱাহাটীত যদি কবলগীয়া হয়, তেতিয়া এগৰাকী মেধাৱী ছাত্ৰী, যি সময়ত তেওঁৰ উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা চলি আছে, সেই পৰীক্ষা চলি থকাৰ মাজতে সেই ছাত্ৰগৰাকীয়ে এই ধৰণৰ চৰম পন্থাৰ বাছি লবলগীয়া হল। কিন্তু কিহৰ কাৰণে, কিন্তু এটা কথা স্পষ্ট হৈ পৰিব, কাৰণ এখন ছুইচাইড নোট আৰক্ষীয়ে উদ্ধাৰ কৰিছে গোটেই বিষয়টোক লৈ। গতিকে এই বেলতলাৰ যিটো ফ্লেটত অকলশৰে থকা ময়ূৰ গোস্বামী কি কাৰণে এই ধৰণৰ এটা পথ বাছি ললে, সেয়া নিশ্চয় স্পষ্ট হৈ পৰিব, কাৰণ ছুইচাইড নোট এখন আৰক্ষীয়ে উদ্ধাৰ কৰিছে, এয়া ডাঙৰ খবৰ এই মুহূৰ্তত। আৰু অকলে থকা সেইগৰাকী ময়ূৰক পুৱাৰ ভাগত তেওঁ খুব সোনকালেই উঠে, যিহেতু তাত কেয়াৰটেকাৰ থাকে। কিন্তু আজি ৰহস্যজনকভাৱে কোঠাৰ দুৱাৰ বন্ধ হৈ আছিলে, তাৰপিছত যেতিয়া দুৱাৰত টুকুৰাই চাইছিল, বহু সময় ধৰি বন্ধ কৰি থকা দৰ্জাখন খোলা হোৱা নাছিল ভিতৰৰ পৰা, তেতিয়া এটা প্ৰাথমিকভাৱে সন্দেহ কৰিছিল সেই কেয়াৰটেকাৰজন। আৰু তাৰপিছত যেতিয়া দৰ্জা খোলে, ভিতৰত এই ধৰণৰ এটা ওলমি থকা অৱস্থাত তথা চিপ লোৱা অৱস্থাত সেই ছাত্ৰজনক প্ৰত্যক্ষ কৰে। গতিকে স্থানীয় দিছপুৰ আৰক্ষীক খবৰ দিয়া হৈছিল, আৰক্ষীয়ে বৰ্তমান মৃতদেহটো চমজি বৰ্তমান মৰণোত্তৰ পৰীক্ষাৰ বাবে। পিতৃ মাতৃ আচলতে কেয়াৰটেকাৰৰ সৈতে থাকে, যিহেতু আপুনি জনাইছে কেয়াৰটেকাৰৰ সৈতে আছে বা তেনেকে থাকিছিল, আৰু পুৱা সোনকালে উঠে কিন্তু দুৱাৰ খোলা নাছিল, আৰু তেতিয়া সন্দেহ হৈছিলে আৰক্ষীয়ে সন্দৰ্ভত। পিতৃ মাতৃ নিশ্চয়কৈ গম পাইছে গোটেই ঘটনা সন্দৰ্ভত। পিতৃ মাতৃ কত থাকে বা কৰ আচলতে ছাত্ৰজন, আৰু খুব মেধাৱী ছাত্ৰ আচলতে, চি বি এছ ই পৰীক্ষা দ্বাদশ শ্ৰেণীৰ পৰীক্ষাৰ মাজতে এই ধৰণৰ মেধাৱী ছাত্ৰজনৰ মৃত্যু। নিশ্চয়, যিগৰাকী এগৰাকী স্থানপ্ৰাপ্ত অৰ্থাৎ তেওঁ মেধাৰ ভিতৰত যিহেতু এগৰাকী সেই ধৰণৰ ছাত্ৰ, আৰু সেই ছাত্ৰগৰাকী এই ধৰণৰ পথটো বাছি লোৱাক লৈ সমগ্ৰ বিষয়টোক লৈ ৰহস্যজনক অকণমান সময় আমি আপোনাৰ পৰা আঁতৰিছো। এই মুহূৰ্তত কিছু ভাষ্য যিহেতু আমাৰ হাতত আহি পৰিছে, আমি ভাষ্য দৰ্শকৰ বাবে আগবঢ়াম। পৰীক্ষাৰ চলি থকাৰ মাজতে এজন ছাত্ৰৰ ৰহস্যজনক মৃত্যু আছিলে মাজতে, এইটো গ'ল, আমি দুজনে আছো। ভাতটো খাই কিনে ৰুমতে পঢ়ি থাকে, পঢ়িব গুচি গ'ল। মই যেনেকা সদায় থাকে তেনেকুৱা, ময়ো তেনেকা ভাত চাত খাই কিনে খোলো, মই মানে দুপৰীয়াকৈ ভাত খাই খোলে। তাৰপিছতে মই চাহ খাবলৈ মাতিব গ'লোতো দৰ্জা বন্ধ আছিলে, তাৰপিছতে সি বন্ধ কৰি থয়, পঢ়ি থাকে কিবা কৰি থাকে, কৈ আহিব আহিব বুলি ভাবি থাকোঁতে অহা নাই। তাৰপিছতে মই ভাবিলোঁ পঢ়ি আছে, পৰীক্ষা আছে, মই শুই যাওঁ। আৰু মোক কয় যে বাবন মই ৰাতিপুৱা সোনকালে উঠিবা বুলি কয়, আৰু মইতো সোনকালে উঠোঁ। মই শুলোঁ আৰু উঠি কিনে ৰাতিপুৱা
তাক মাতি আছোঁ, সি ৰাতি ভাত লগাই দিছোঁ, দালি ভাত ভাজি সব, তো সি আহি কিনে খাব ভাবিছিলোঁ কিন্তু নাখালে। ৰাতিপুৱা উঠি দৰ্জা টকাইছোঁ, মই উঠা নাই, স্কুল আছে, ৰাতিপুৱা মই কাপোৰ চাপোৰ ইস্ত্ৰি কৰি থৈছোঁ। তাৰপিছতে ৰাজু নামৰ ল'ৰাজন আছে ছিকিউৰিটি, তাক মানে মালিকলৈও কথা পাতিলোঁ যে দাদা এনেকৈ এনেকৈ কথা ছাৰ, আৰু এই দৰ্জাখন কৰা নাই, তো কৈছে নাই পঠাবই লাগিব নহয়, আজি পৰীক্ষা আছে, আজি 22 তাৰিখত পৰীক্ষা মোক আগতে কৈছিল। তাৰপিছত এই ছিকিউৰিটিটো দৰ্জাটোকে খুন্দিয়াই ভাঙিলে, তাৰপিছত দেখিছোঁ যে ওলমি গৈছে। আৰু ইয়াৰ কেয়াৰটেকাৰগৰাকীৰ ভাষ্য, পিতৃ মাতৃ অৰ্থাৎ ঘৰটোত সম্ভৱতঃ নাছিল সেইখিনি সময়ছোৱাত। দীপাংকৰ আমাৰ সৈতে আছে, সতীৰ্থ দীপাংকৰৰ পৰা আমি বাকীখিনি কথা জানিম। দীপাংকৰ, দশম শ্ৰেণীৰ পৰীক্ষাত খুব সুখ্যাতিৰে উত্তীৰ্ণ হৈছিলে, খুব হাই মাৰ্কছ বা খুব মেধাৱী ছাত্ৰ এজন। এই দ্বাদশৰ পৰীক্ষা যি চলি আছিল দ্বাদশ শ্ৰেণী, তাৰ মাজতে মৃতদেহ উদ্ধাৰ হোৱা এইটি ঘটনা, পিতৃ মাতৃৰ সৈতে কথা হৈছে, পিতৃ মাতৃ তেওঁলোক ক'ত থাকে বা আনকালেও কেয়াৰটেকাৰৰ সৈতে থাকিছিল নেকি ছাত্ৰজন? পৰীক্ষাৰ সময়ত পিতৃ মাতৃৰ পৰা কিছু দূৰত আছিল ছাত্ৰগৰাকী, কাৰণ গুৱাহাটীৰ তেওঁ এখন আগশাৰীৰ শিক্ষানুষ্ঠানৰ অতি মেধাৱী ছাত্ৰ, গতিকে ছাত্ৰগৰাকীক অকলে ৰাখি পঢ়াৰ যিটো আগ্ৰহ সেইটো প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে ছবিখনৰ পৰা। আৰু যিহেতু এখন ছুইচাইড নোট, মই পুনৰ উল্লেখ কৰিছো দৰ্শকসকলক যে এখন ছুইচাইড টোকা এটা ছাত্ৰগৰাকীয়ে লিখি এৰি গৈছে, গতিকে সেই ছুইচাইড নোটখনত কি আছে সেয়া হয়তো আৰক্ষীয়ে কিছু সময়ৰ পিছত আমি উলিয়াবলৈ চেষ্টা কৰিম সমগ্ৰ বিষয়টোত। গতিকে কি লিখি গ'ল, এনেকুৱা কি ধৰণৰ এটা চৰমপন্থাৰ বাছি ল'বলগীয়া তেওঁৰ এটা সিদ্ধান্ত ল'বলগীয়া ঘটনা ঘটিল, গতিকে বিষয়টো স্পষ্ট হৈ পৰিব। কিন্তু খুব ডাঙৰ ঘটনা, কাৰণ পৰীক্ষা চলি আছে, কিহৰ প্ৰেচাৰ আছে বাবে এই ধৰণৰ এটা পথ বাছি ল'বলগীয়া হ'ল, গতিকে বিষয়টোত কিন্তু কিছু নতুন তথ্য আহিব, এটা নিশ্চয় এটা এংগল দেখিবলৈ পোৱা যাব। কিন্তু শেহতীয়াকৈ যিটো আমি তথ্য লাভ কৰিছো যে বৰ্তমান পিতৃ মাতৃ অভিভাৱক বৰ্তমান গুৱাহাটীৰ মৰ্গত আহি উপস্থিত হৈছে, গতিকে তেওঁলোকৰ ভাষ্য আমি ল'বলৈ চেষ্টা কৰিম কি কয়, কাৰণ প্ৰেচাৰ থাকে পৰীক্ষাৰ সময়ত এগৰাকী শিক্ষাৰ্থীৰ, আৰু সেই প্ৰেচাৰ হয়তো সেইটো এই ধৰণৰ পথ এটা বাছি ল'বলগীয়া হ'ল নেকি, এটা প্ৰথম এটা আৰক্ষী। স্বাভাৱিকতে এনেকুৱা বহুকেইটা প্ৰশ্ন উত্থাপন হৈছে দীপাংকৰ, স্কুল কৰ্তৃপক্ষৰ পৰা, যিহেতু ডি পি এছৰ ছাত্ৰ আছিল, স্কুল কৰ্তৃপক্ষৰ ফালৰ পৰা কিবা জনা গৈছে নেকি? আৰু দ্বিতীয়তে যিহেতু আৰক্ষী তাত উপস্থিত ইতিমধ্যে হৈছে, আন আন কিবা এংগেল ইয়াত থাকিব পাৰে নেকি বা কোনোবা আন ব্যক্তি জড়িত থকাৰ তেনেকুৱা কিবা কথা থাকিব পাৰে নেকি? যে প্ৰাথমিক যি আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে তাত এই মুহূৰ্তত বেলেগ এংগেল আৰক্ষীয়ে লাভ কোনো ধৰণৰ কৰা নাই, কাৰণ ছুইচাইড নোটখনত কি আছে সেই কথাই এটা কথা স্পষ্ট কৰিব যে কিহৰ কাৰণে এই ধৰণৰ পথ বাছি ল'বলগীয়া হ'ল, কাৰণ সচৰাচৰ পৰীক্ষাত ভাল নম্বৰ পাব লাগে, এটা প্ৰেচাৰ থাকে অভিভাৱকৰ ফালৰ পৰা, গতিকে সেই প্ৰেচাৰেজটোৰ কাৰণে এই ধৰণৰ পথ এটা হ'ব পাৰে নেকি, এটা প্ৰথম আৰক্ষীয়ে সন্দেহ কৰা কথা, কাৰণ তেওঁ অতি মেধাৱী এগৰাকী ছাত্ৰ, কাৰণ দশম শ্ৰেণীৰ যিটো চি বি এছ ই পৰীক্ষা থাকে তাত তেওঁ খুব ভাল প্ৰদৰ্শন কৰিছিলে, দেশৰ ভিতৰতে পঞ্চম স্থান, গতিকে সেই দিশেৰে যদি চোৱা যায় তেতিয়াহ'লে উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ক্ষেত্ৰত বাকী গৈ যোৱা পৰীক্ষা এখন কিছু বেয়া হ'ল নেকি, এনেকুৱা ধৰণৰ এটা সন্দেহ বিষয়টো। স্কুল কৰ্তৃপক্ষই কিবা জনাইছে বা আপুনি জানিব পাৰিছে স্কুল কৰ্তৃপক্ষৰ ফালৰ পৰা এই সন্দৰ্ভত, বা কিবা আন চিন্তাত আছিল, হেঁচাত আছিল, তেনেকুৱা ধৰণৰ কিবা কথা বতৰা? শেহতীয়াকৈ সংবাদ মাধ্যমত তথা নিউজ18ত আমি খবৰটো আমি ব্ৰেক কৰিছো, গতিকে প্ৰাথমিক পৰ্যায়তে আছে গোটেই বিষয়টো যদি চোৱা যায়, কাৰণ কিছু সময় পিছত আমাৰ সাংবাদিক আমি সতীৰ্থ সাংবাদিক উৎপল হলে তাত গৈ উপস্থিত হ'ব ডি পি এছ স্কুলত, গতিকে তাত স্কুলৰ কৰ্তৃপক্ষই কি কয়, কাৰণ তেওঁৰ এটেণ্ডেঞ্চৰ কথা ক'ব লাগিব, কাৰণ তেওঁ কি ধৰণে পৰীক্ষা সেই গোটেইখিনি কথা আহিব। আমি পুনৰবাৰ দীপাংকৰ সেই ভাষ্য আমি আগবঢ়াবলৈ বিচাৰিম, কি অৱস্থাত ছাত্ৰজনক উদ্ধাৰ কৰা হৈছিলে, কেয়াৰটেকাৰৰ ভাষ্য এই মুহূৰ্তত আমাৰ হাতত আছে, সেয়া এক্সক্লুচিভলি আমি আগবঢ়াম। মাজতে এইটো গ'ল, তো আমি দুজনে আছিলোঁ, কিবা ডিপ্ৰেছন এনেকুৱা আপুনি বেলেগ ৰুমত থাকে সি বেলেগ ৰুমত, আমি দুজন বেলেগ বেলেগ ৰুমতে থাকোঁ। কালি কি হৈছিল? কালি একো নাই, এনেকুৱা দুপৰীয়া ভাত খাব আহিলে, ভাত খালে আৰু ভাতটো খাই কিনে ৰুমতে পৰি থাকোঁ, পৰিব গুচি গ'ল, মই যেনেকৈ সদায় থাকে তেনেকুৱা, ময়ো তেনেকুৱা ভাত চাত খাই কিনে খোলোঁ, মই মানে দুপৰীয়াটো ভাত খাই খোলে, তাৰপিছতে মই চাহ খাবলৈ মাতিব গ'লোতো দৰ্জা বন্ধ আছিলে, তাৰপিছতে সি বন্ধ কৰি থয়, পঢ়ি থাকে কিবা কৰি থাকে, কৈ আহিব আহিব বুলি ভাবি থাকোঁতে অহা নাই, তাৰপিছতে মই ভাবিলোঁ পঢ়ি আছে, পৰীক্ষা আছে, মই শুই যাওঁ, আৰু মোক কয় যে বাবন মই ৰাতিপুৱা সোনকালে উঠিবা বুলি কয়, আৰু মইতো সোনকালে উঠোঁ, তো মই শুলোঁ, আৰু উঠি কিনে ৰাতিপুৱা তাক মাতি আছোঁ, সি ৰাতি ভাত লগাই দিছোঁ, দালি ভাত ভাজি সব, তো সি আহি কিনে খাব ভাবিছিলোঁ কিন্তু নাখালে, ৰাতিপুৱা উঠি দৰ্জা টকাইছোঁ, মই উঠা নাই, স্কুল আছে, ৰাতিপুৱা মই কাপোৰ চাপোৰ ইস্ত্ৰি কৰি থৈছোঁ, তাৰপিছতে ৰাজু নামৰ ল'ৰাজন আছে ছিকিউৰিটি, তাক মানে মালিকলৈও কথা পাতিলোঁ যে দাদা এনেকৈ এনেকৈ কথা ছাৰ, আৰু এই দৰ্জাখন কৰা নাই,
তো কৈছে নাই পঠাবই লাগিব নহয় আজি পরীক্ষা আছে আজি 22 তারিখত পরীক্ষা মুখ আগতে কৈছিল তাৰপিছত এই সিকিউরিটিটো দরজাটোকে খুলিয়া ভাঙিলে তাৰপিছত দেখিছে যে উলমি আছে কংগ্ৰেছী বিধায়কলৈ চি আই ডিৰ সমন জাকিৰ হুছেইন চিকদাৰক চি আই ডিৰ সমনে সবিশেষ খবৰ লৈ আহিছো বিৰতিৰ পিছত ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল তেওঁলোক বিজেপিলৈ আকৰ্ষিত হৈছে ইয়াৰ কাৰণ কি আয়াৰাম গায়াৰাম ৰাজনীতিত থাকি একে সাধাৰণ ঘটনা নেকি বা টিকেটৰ লোভত অনাগত সমাগত যি 2024ৰ নিৰ্বাচনী নিৰ্বাচনত টিকেট লাভ কৰাৰ লাভ কৰিম বুলি ভাবি কংগ্ৰেছী নেতাসকল গৈছে নেকি এনেধৰণৰ প্ৰশ্ন উত্থাপিত হয় বিগত সময়ত বহুকেইজন জ্যেষ্ঠ কংগ্ৰেছী নেতা বিজেপিলৈ গৈছে বা জ্যেষ্ঠ কংগ্ৰেছী নেতা যিসমূহ নেতাই আজন্ম কংগ্ৰেছ কৰিছে তেওঁলোকৰ পুত্ৰ যোৱাও পৰিলক্ষিত হৈছে জ্যোতিৰাদিত্য সিন্ধিয়া যতীন প্ৰসাদ মিলিন্দ বৰা যদিও কংগ্ৰেছ বিজেপিলৈ যোৱা নাই কিন্তু বিজেপিৰ সহযোগী দললৈ গৈছে কিয় গৈছে এইবোৰ প্ৰশ্ন উত্থাপিত হয় আৰু বিজেপিয়ে কিয় সেইসমূহ নেতা গ্ৰহণ কৰিছে বিজেপিত কংগ্ৰেছৰ নেতাসকলৰ সমান বিচক্ষণ নেতা নাই নেকি বা বিজেপিলৈ গ'লে কংগ্ৰেছী নেতাসকলে কি কাম পাব তেওঁলোকক যিসমূহ পুৰণি বিজেপি তেওঁলোকক প্ৰত্যাখ্যান কৰি নতুনকৈ কংগ্ৰেছৰ পৰা বিজেপিলৈ যোৱা লোকসকলক বিজেপিয়ে কিয় অগ্ৰাধিকাৰ দিব বা অগ্ৰাধিকাৰ দিবনে এইবোৰ প্ৰশ্ন বিভিন্ন সময়ত উত্থাপন হয় কিয় গৈছে তাৰ যদি বিশ্লেষণ কৰোঁ অনাগত বিগত সময়ত বিগত 2024ৰ পৰা যদি বিশ্লেষণ কৰিব পৰা যায় পৰিলক্ষিত হ'ব ভোটাৰৰ আচৰণ যদি আমি বিশ্লেষণ কৰোঁ পৰিলক্ষিত হ'ব 2019 চনত 52% হিন্দু লোকে বিজেপিত মতদান কৰিছে 52% হিন্দু লোকে মন কৰিব এই মুহূৰ্তত এটা কথা ক'ব বিচাৰিম বিজেপি নেতা মৃত্যু হৈছে তেওঁৰ প্ৰমোদ মহাজনে যেতিয়া বাল ঠাকৰেক সাক্ষাৎ কৰিছিল শিৱসেনাৰ মুৰব্বী সেই সময়ত মই 90ৰ দশকৰ কথা কৈ আছোঁ সাক্ষাৎ কৰি এক ৰাজনৈতিক মিত্ৰতা স্থাপন কৰিছিল তেতিয়া প্ৰমোদ মহাজনে সংবাদ মাধ্যমত কৈছিলে এটা দিন আহিব যিটো দিনত ভাৰতবৰ্ষৰ 100% হিন্দুৱেই বিজেপিক ভোটদান কৰিব তেনে এক পৰিৱেশৰ ৰচনা ভাৰতবৰ্ষত হ'বলৈ গৈ আছে নেকি অনাগত সময় আৰু তেনে এক পৰিৱেশৰ সৃষ্টি হ'ব বুলি জানিয়েই বিশেষকৈ হিন্দু কংগ্ৰেছীসকল বিজেপিৰ প্ৰতি ধাৱমান হৈছে নেকি তেওঁলোকৰ হাতত আৰু অপশ্যন নাই নেকি এইবোৰ প্ৰশ্ন উত্থাপিত হয় দেখা পোৱা গৈছে যোৱা 3টা দশকত বিজেপিৰ প্ৰতি সৰ্বাধিক হিন্দু ভোটাৰসকল আকৰ্ষিত হৈছে গতিকে বিজেপিৰ প্ৰতি সৰ্বাধিক হিন্দু ভোট কনচলিডেট হৈছে হিন্দু ভোট কনচলিডেট হৈছে বিজেপিৰ দিশত বিজেপিৰ প্ৰতি অৰ্থাৎ হিন্দুসকলে বিজেপিক ভোট দিছেও যদি চি এছ ডি এছ লোকনীতিৰ তথ্য আমাৰ হাতত আছে সেই তথ্যখিনি মই কওঁ 2019ত বা তাৰ পৰৱৰ্তী যি বিধানসভা নিৰ্বাচন হৈছিল 2019ৰ লোকসভা নিৰ্বাচন আৰু তাৰপিছৰ বিধানসভা নিৰ্বাচনটো 2021ৰ 70% ভাৰত অসমৰ 70% হিন্দু লোকে বিজেপিত ভোট প্ৰদান কৰিছিল ইয়াৰ বিপৰীতে গুজৰাটত 67% হিন্দু লোকে বিজেপিত ভোট প্ৰদান কৰিছিল দিল্লীত 2019 চনত লোকসভা নিৰ্বাচনত যি নিৰ্বাচনত 8খন আসনেই বিজেপিয়ে জয়লাভ কৰিছিল 66% 66% হিন্দু লোকে বিজেপিক ভোটদান কৰিছিল অনুৰূপ ধৰণে 2019ত 65% হিন্দু লোকে বিহাৰত বিজেপিক ভোট দিছিলে ঝাৰখণ্ডত 64% লোকে ভোট দিছিলে ৰাজস্থানত 64% হিন্দুৱে বিজেপিক ভোট দিছিলে আৰু মহাৰাষ্ট্ৰত 62% হিন্দুৱে ভোট দিছিলে আৰু সৰ্বভাৰতীয় পৰ্যায়ত 52% লোকে বিজেপিক ভোট প্ৰদান কৰিছিলে গতিকে এই পৰিসংখ্যাবোৰ অধ্যয়ন কৰিয়েই বিজেপিৰ একাংশ মূলতঃ দেখা পোৱা গৈছে কংগ্ৰেছৰ একাংশ হিন্দু নেতা এই পৰিসংখ্যাবোৰ অধ্যয়ন কৰিয়েই কংগ্ৰেছৰ পৰা বিজেপিলৈ গৈছে নেকি এনেবোৰ প্ৰশ্ন আজিৰ তাৰিখত উত্থাপিত হয় আৰু বিজেপিলৈ যদিও যায় বিজেপিত আৰু এটা প্ৰশ্ন উত্থাপন হয় বিজেপিত বিদ্ৰোহ নহয় কিয় যিসকল কংগ্ৰেছ নেতা বিজেপিলৈ গৈছে তেওঁলোক বিজেপিলৈ যোৱাৰ কাৰণে বিজেপিৰ পুৰণি নেতাসকল ক'ৰবাত নহয় ক'ৰবাত চাইড লাইন হৈছে তেওঁলোকক ইগনোৰ কৰা হৈছে কংগ্ৰেছৰ পৰা বিজেপিলৈ গৈ টিকেট লাভ কৰিছে মন্ত্ৰী বিধায়ক হৈছে এই গোটেই পৰিক্ৰমাটোত গোটেই এই পৰিঘটনাটোত বিজেপিৰ পুৰণি নেতাসকল বা যিসকল নেতাই জন্মলগ্নৰ পৰা বিজেপি কৰিছে তেওঁলোকৰ মনত অসন্তুষ্টিৰ সৃষ্টি নহয় নেকি বা তেওঁলোকে বিদ্ৰোহ নকৰে নেকি এনেবোৰ প্ৰশ্ন আজিৰ তাৰিখত উত্থাপিত হৈছে বিজেপিত দেখা পোৱা গৈছে বিজেপিত যিহেতু শীৰ্ষ নেতৃত্বৰ যি নিৰ্দেশ সেই নিৰ্দেশ একেবাৰে শেষলৈকে সেই নিৰ্দেশ ফ'ল' হয় বা সেই নিৰ্দেশ মানিয়ে বিজেপিৰ সকলো নেতাকৰ্মী পৰিচালিত হয় আৰু বিজেপিত এটা অনুশাসন পূৰ্বৰ পৰাই আছিলে এটা কাডাৰ বেছ পাৰ্টি গতিকে বিজেপিত অনুশাসনৰ অভাৱ পৰিলক্ষিত নহয় যি কংগ্ৰেছীয়ে কংগ্ৰেছ দল যি
ন বিজেপিয়ে কংগ্রেস দলত থাকুতে বিদ্রোহ করা পরিলক্ষিত হয়েছিল। সেই কংগ্রেসের নেতাজন যেতিয়া বিজেপিলে যায়, বিজেপিত অনুশাসনের মাজেরে পরিচালিত হয় আর বিজেপিত যেহেতু প্রত্যেকজন ব্যক্তিকে একো একোটা কাম দিয়া হয়, একোটা দায়িত্ব দিয়া হয়, সেই দায়িত্ব পালন করে আগবাড়ি যায়। আর যদিহে বিজেপিয়ে কংগ্রেসের সেই নেতাজনক বিচক্ষণ বলে ভাবে, বিজেপিয়ে টিকিট দিয়ে জয়যুক্ত করে আনে। কারণ মন করব, বিজেপি 10 বছর শাসনত থাকিলে সমাগত 2024 নির্বাচন যে তিনটা কোর ইস্যু, সেই তিনটা কোর ইস্যু ইতিমধ্যে সমাধান হয়ে গেছে। রাম মন্দির স্বাগতম জানাইছো। কংগ্রেসী বিধায়ক জাকির হোসেন সিকদারক সিআইডিয়ে দিছে সমন। কাইলৈ সিআইডি কার্যালয়ত হাজির হবলৈ কোৱা হৈছে বিধায়ক জাকির হোসেন সিকদারক। সিআইডির ফালৰ পৰা সমন আৰু কাইলৈ পুৱা 11:30 বজাত হাজির হবলৈ কৈছে কংগ্রেসী বিধায়কজনক। বশিষ্ঠ থানাত রুজু হওয়া এটা গোচৰৰ ভিত্তিতে সমন জারি কৰা হৈছে জাকির হোসেন সিকদারক। আর এই সমন কংগ্রেসের সেই ন্যায় যাত্রার সময়সাত আইন ভঙ্গর অভিযোগতে 23 জানুয়ারীত বশিষ্ঠ থানাত রুজু করা হয়েছিল একটা গোচর। সেই গোচরে এই সমন দিয়া হয়েছে কংগ্রেসের সৰুক্ষেত্ৰীৰ বিধায়কজনক। গণতন্ত্র দেশক বিরোধীর মুখ বন্ধ করার কারণে হিমন্ত বিশ্ব শর্মার সরকারের গৃহ বিভাগ আর পুলিশে প্রত্যেকটা দিনে কেনক বিরোধী সকলের মুখ বন্ধ করব পারে, প্রত্যেকটা দিনত কেনক গণতন্ত্রের পক্ষ থেকে যে কথা কয়, যে মৌলিক অধিকারের কথা কয়, যে ন্যায়ের কথা কয়, যে প্রাপ্যর কথা কয়, মুখ বন্ধ করার কারণে হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার গৃহ বিভাগ আর পুলিশে প্রতিদিনে তারে কাম করে আসছে। রাজনৈতিকভাবে কংগ্রেস দলক ধ্বংস করার কারণে পুলিশে প্রতি মুহূর্তে ভয় ভাবুকরে কাম করে আছে, যাতে কংগ্রেসের নেতা কর্মী যাতে কোনো দিনেও সরকারের জনবিরোধী নীতির বিরুদ্ধে মাত নামাতে। আমি কংগ্রেস দল, আমি গণতন্ত্র রক্ষার কারণে, মানুষক ন্যায়ের কারণে আমি যুঁজ দিম। এনেকা হাজারটা সমন আহিলেও আমি কংগ্রেস কর্মীকে তেও ভয় নাখাও, আমি ভয় নাখাও। নিশ্চিতভাবে গণতন্ত্রের দেশত থাকি আইনক সম্মান জানাই যেখানে করব লাগে সেইখানে আমি করিম। লোকসভা নির্বাচনের প্রাক্ষণত অন্তঃকন্দলত জুড়লা হয়ে পড়েছে প্রদেশ কংগ্রেস। বিধায়ক কমলাক্ষ দেবপুরকাষ্ঠ আর বসন্ত দাসক লো কংগ্রেসত এক প্রকার ধুমুহাই বলিছে। বিধানসভাত বিধায়ক কমলাক্ষ দেবপুরকাষ্ঠ আর বসন্ত দাসের আসন সলনির আহ্বান জানাই অধ্যক্ষলৈ পত্র লিখিছে বিরোধী দলপতি দেবব্রত শইকীয়ায়। মুখ্যমন্ত্রী সমর্থন করার বিরোধী আসনের পর কমলাক্ষ দেবপুরকাষ্ঠ আর বসন্ত দাসের আসন আঁতরাবলৈ আবেদন করেছে বিরোধী দলপতিগিয়ে। ইপিনে বিসম্বাদী বিধায়কর বিরুদ্ধে কঠোর হয়ে পড়েছে প্রদেশ কংগ্রেস। যিকোনো মুহূর্তত কর্তন হব পারে সরকার সমর্থন করা এই দুই কংগ্রেসী বিধায়কর পদ আর দুই বিসম্বাদী বিধায়কর পদ খারিজর শীঘ্রে কংগ্রেস নেতৃত্বই বিধানসভার অধ্যক্ষক পত্র দিব। যিখিনি নিয়ম নিয়ম অনুসরি তার লগত সার্টিফাইড কপি লাগে, যেবিলাক তেওঁলোকে উদ্ধৃতি দিছে সংবাদ মাধ্যমত বা করবাত করবাত। যোৱাকালি দুখনমান আপনাদের চ্যানেল নাম নলও আমি পত্র লিখেছিলো, তেওঁলোকে রিফিউজ করলে আমাক তেওঁলোকে কোৱা কথাখিনি দিবলৈ। সেই গতিকে অলপমান কষ্ট হৈছে, সেইখিনি আমি যেতিয়াই সংগ্রহ কৰিব পাৰিম তেতিয়াই দিম। কাৰণ তথ্য প্রমাণ সহকারে বিধানসভাত যিকোনো আমি পত্র দিব লাগে, আৰু যদিহে সোনকালে পাই গ'ল হয় সোনকালে হ'ল হয়। আজি আমি অপেক্ষা কৰি আছো সার্টিফাইড কপি যে এই নিউজটো বাজিছিল। কংগ্রেস নেতৃত্বক চ্যালেঞ্জ বিধায়ক কমলাক্ষ দেবপুরকাষ্ঠর। বিধায়ক পদ খারিজ হলেও পুনৰ নির্বাচন খেলার হুঙ্কার দিছে কমলাক্ষ। কংগ্রেসে কি নির্বাচন খেলিব বলি সমালোচনা দলীয় বিধায়কগৰাকীর। তো নর্মাল কোর্স করব আর করব, সিহত করুক আর স্পিকারে ডিসিশন লব, কি ডিসিশন লয় লোক আপনি ভাবে না যে আপনি দল বিরোধী কার্যকলাপ করেছিল ভাবে না করে যদি স্পিকারে নিয়ম মতে করব আর কি কথা। আপনি কি ভাবে আপনি দল বিরোধী কার্যকলাপ করেছেন? মই যদি করেছো তাহলে করব আর কি কথা আছে, সাসপেন্ড করেছে মক, এটা যদি খারিজ করব লাগে করেছে সিহতর কথা। আর ইলেকশন বাই ইলেকশন খেলব যেটা বাকি খেলি কি কি কথা আছে। 12টা ইলেকশন হয়েছে ইতিমধ্যে, 12টা ইলেকশন হয়েছে, এটা ইলেকশনে কংগ্রেসে জিকিব পারে না, জিকিব পারিছে নাকি? কত জিকিব পারে নাই কংগ্রেসে, এইবিলাক সেইবিলাক কথা কই কেনে লাভ আছে কি? আজির দিনত কংগ্রেসে জিকার কোনো পজিশনে নাই আর বিক্রম কথা। 2 নম্বর কথাটা হয়েছে কি, বাই ইলেকশনক যিও ইলেকশন হোক আর 24-26 সেইবিলাক চাই থাকিব আর সে লাগে। কংগ্রেসত সলনি হয়েছে এটা মডেল, শশী মডেল নহয়, এটা কংগ্রেসত চলিছে কমলাক্ষ মডেল। এই তাৎপর্যপূর্ণ মন্তব্য AIUDFর বিধায়ক করিমউদ্দিন বরভূঁয়ার। এই চেঞ্জ হয়েছে, এমেন্ডেড মডেল হল কমলাক্ষ মডেল। আজি কমলাক্ষ এই প্রুফ করলে যেতিয়া গভর্নমেন্টর এগেইনস্টত আমি বিরোধীখিনি প্রশ্নকালত ফাঁস হয়েছে বলে আমি যদি লিকেজ লৈ
কুয়েশ্যন পেপার লিখলো আমি যেটা গোটেই বিরোধী এক হয়েছি তেতিয়া কমলাক্য পটককে চেঞ্জ সিট চেঞ্জ করি তেওর সিট যাতে নাই তাতে গই বহি বিজেপির রদ গই বহিছে আর তারপর বিজেপির হয়ে কাউন্টার করেছে তো এই লেটেস্ট এডিটেড ভার্সন হল কমলাক্য মডেল সচি মডেল তো ফ্লপ হল কংগ্রেসের আসলতে কি সিএলপি সব কথা হেরি করে দিল সিএলপিয়ে যেটা কলে মার কারণে মই ইয়াতে আসু মানে অন্তর্ষণ বিজেপি করবলে নয় তো কই দিলে মই উলাইছিল মায় রখাই দিল মই খালি এটা প্রার্থনা করে আসো সকলের মার যাতে কংগ্রেসের সকল বিধায়কর মায় যাতে দায়িত্বটা লয় কারণ কুইক রেসপন্স টিমে কাম এক করব পারা নাই এটা মার শরণাপন্ন হয়েছে তো সকলের মার প্রতি মোট একটা আহ্বান নিজের লড়াবিলাক যাতে যতে আছে তাতে থাকিব দিয়ক বিজেপিক আরো শক্তিশালী করব না অগ্নিকুণ্ডত পরিণত হয়েছে কংগ্রেস শীঘ্রে বিজেপিত যোগ দিব এজন কংগ্রেসী সাংসদে চারি পাঁচজন কংগ্রেসী বিধায়কে যোগ দিব এআইডিএফতে তাৎপর্যপূর্ণ মন্তব্য করেছে বিজেপি বিধায়ক প্রশান্ত ফুকনে আজি ডেটত গোটেই বস্তুটো যদি আপনাদের চায় কংগ্রেস অগ্নিকুণ্ডত পরিণত হয়েছে তার ওসর কোনো আজি থাকবলে কোনো বিচার করা নাই আর সেই গোটেই ব্যবস্থাটো আগত রাখি সকলখিনি বিধায়ক যে গুছি যাব ওলাইছে এই কথাটো হয়েছে তার উপরেও এজন সাংসদ অতি কমেও চারি পাঁচ দিনের ভিতর এজন সাংসদ ভারতীয় জনতা পার্টি যোগদান করব অতি সোনকালে এই কথাটো মই আপনার আগত আজি খুব দৃঢ়তারে কৈছো এই সাংসদজনও অতি সোনকালে ভারতীয় জনতা পার্টি যোগদান করব এই কাঁইট গছকিবলে কোনো না যায় সদায় কপা গছকার একটা চিন্তা চর্চা করে বিজেপির আগত একটা কপা আছে কোমল কোমল হয়ে আছে এই বিজেপিলে যাবলে ওলাইছে কিন্তু কংগ্রেসক সম্পূর্ণরূপে নৎসাত করার ব্যবস্থা হয়েছে আর চারি পাঁচজন বিধায়ক অতি সোনকালে এইউডিএফলে যাব এই কথাটো মোর ওসর খবর আছে সোশ্যাল মিডিয়াত বর্তমান সময়ত নাজিরার অগ্নিনাভ মন্দিরক লৈ অব্যাহত আছে নানানটা বিতর্ক 500 টকাৰ বিনিময়ত অগ্নিনাভ মন্দিরলৈ অনলাইন শরাই ডিস্টেন্স আশীর্বাদ অনকল দর্শনক লৈ সোশ্যাল মিডিয়াত হাজারটা প্রশ্ন উত্থাপন করেছে বহুজনে একাংশই মহাদেব শিবর নামত বেপার করার গুরুতর অভিযোগ আনিছে মন্দিরের মূল মহিলা শিখা মজুমদার বরুয়ার বিরুদ্ধে মন্দির ভাগর নির্মাণ মন্দিরের নামক লৈ উঠিছে প্রশ্ন কিন্তু বিতর্কর মাজতে আজির দিনটো হাজার হাজার ভক্তই মহাদেবর প্রতি থকা ভক্তি বিশ্বাসের বাবে মূর দুয়ায় সেবা করেছে মন্দির ভাগত অগ্নিনাভ মন্দিরক লৈ বিতর্ক চলি থাকার মাজতে নিউজ18-র সৈতে হওয়া এক আশুতিয়া সাক্ষাৎকারত সকলো কথা বিতংকৈ কলে শিখা মজুমদার বরুয়ায় মই বর্তমান উপস্থিত আছো শিবসাগর জেলার নাজিরার অগ্নিনাভ মন্দিরত আর বহুজনের আস্থার প্রতীক হয়েছে এই অগ্নিনাভ মন্দির আর মূর লগত আছে শিখা মজুমদার বরুয়া মই তেওঁৰপৰা জানিবলৈ চেষ্টা কৰিম যিহেতু আমি ইয়াৰ আগতে নিউজ18-ত আপোনাৰ এটা ইণ্টাৰভিউ প্ৰচাৰ কৰিছিলোঁ যিটো সময়ত আমি কৈছিলোঁ যে অসমৰ এটা ডিজিটেল মন্দিৰ যিটো মন্দিৰত অনলাইন যোগে সেৱা কৰিলে মানুহৰ মনৰ আশা পূৰণ হয় তো এতিয়া এই মন্দিৰটো এক বিতৰ্কত সোমাই পৰিছে সেই বিতৰ্কখিনি আচলতে খণ্ডন কৰিবলৈ আজি মই আপোনাৰ ওচৰত উপস্থিত হৈছোঁহি প্ৰথমে আপোনাক আমাৰ অনুষ্ঠানটোলৈ স্বাগতম জনাইছোঁ হয় ধন্যবাদ অগ্নিনাভ নাম বুলি শিৱৰ কোনো নাম নাই শিৱপুৰাণতো মহাদেৱ অগ্নিনাভ বুলি কোনো নাম উল্লেখ নাই বুলি ছ'চিয়েল মিডিয়াত অভিযোগ তুলিছে একাংশই এয়া আমাৰ প্ৰশ্ন নহয় এয়া ছ'চিয়েল মিডিয়াত উঠাই এটা প্ৰশ্ন আপুনি ইয়াৰ উত্তৰ হয় ইয়াৰ উত্তৰত ক'ম আমাৰ প্ৰথম আমাৰ এখন দোকান খোলা হৈছিলে যেতিয়া মই বাবাক বহাইছিলোঁ তেতিয়া নামেই দিয়া নাছিলোঁ তেতিয়া একো নামেই নাই শিৱলিংগভাগ বহাই পেলাই মাত্ৰ পূজা কৰিছিলোঁ সেই পূজা কৰাৰ পিছতে আমি এক বছৰ পিছত আমাৰ দোকানখন খোলা হৈছিলে দোকানখন যেতিয়া খোলা হৈছিলে আমি বাবাৰ আশীষ বুলিও ভাবিছিলোঁ তেতিয়া তাৰপিছতে আমাৰ দোকানখন খোলাল দোকানখনৰ নাম আমাৰ দিয়া হ'ল অগ্নিনাভ তো যিহেতু বাবাৰ আশীষ পাই পেলাই আমি দোকানখন খোলা হ'ল দোকানখনৰ নাম অগ্নিনাভ দিয়া হ'ল আৰু সেই অগ্নিনাভ নামটোৱে মৰমতে মই এই ভাগৰ নাম দিয়া হ'ল আৰু অগ্নিনাভ বুলিয়েই কোৱা হয় সেয়া হৈছে মৰমৰ নাম আৰু বাকী আমাৰ পূজা কৰা হয় শিৱ পূজা কৰা হয় আৰু সেইটোক লৈ এতিয়া বিতৰ্ক কৰিলে আমি কি কৰিম ছ'চিয়েল মিডিয়াত অভিযোগ উঠিছে যে অগ্নিনাভ শিৱ মন্দিৰৰ পূৰ্বে সেই স্থানত বিষ্ণু